নমস্কাৰ আজি আপোনালোকৰ ওচৰলৈ লৈ আহিলোঁ খুব ধুনীয়া পিয়ৰ পাটৰ কুৰ্তা লৈ আহিছোঁ দৰাই পিন্ধিব পৰা পিয়ৰ পাটৰ কুৰ্তা চাওক আপোনালোকে এনেকুৱা কুৰ্তাবোৰ দিব পাৰিব ইয়াৰ ডিজাইন মই আপোনালোকক দেখাই দিম আৰু আপোনালোকে চাইজ পাই যাব প্ৰত্যেকৰে চাইজ হ'ব 38ৰ পৰা পাব 44 চাইজলৈকে আপোনালোকে পাব আৰু এনেকুৱা পিয়ৰ পাটৰ কুৰ্তা আপোনালোকে ল'ব পাৰিব 2800 টকাত ল'ব পাৰিব যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ আমাক হোৱাটছএপ কৰিব খুব ধুনীয়া মিনা কৰা আছে বুটা আছে লাভ ডিজাইনৰ কলাৰত আপোনাৰ এনেকৈ কাম কৰা থাকিব তাৰপিছত হাততো এনেকৈ পূৰা ফুল বডি কাম আছে বেক চাইডো আপোনাৰ দেখিছে বেক চাইডটো আপোনালোকক দেখাই দিওঁ বেক চাইডো এনেকৈ আপোনাৰ চাওক ডিজাইন কৰা আছে পিয়'ৰ পাটৰ কুৰ্তা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপ কৰিব ল'ব পাৰিব মাত্ৰ আপোনালোকে 2800 টকাত তেনেকৈ এইটো এটা চাওক খুব ধুনীয়া অকল গুণাৰ ওপৰত আছে চাওক অকল গুণাৰ ওপৰত আছে এইটো চাওক অকল গুণাৰ ওপৰত আছে 38 চাইজৰ হয় আৰু এইটো আপোনালোকে তেনেকৈ এইটো ল'ব পাৰিব আপোনালোকে 2700 বা 2650 এনেকুৱা ভিতৰত আপোনালোকে পাই যাব হোৱাটছএপ কৰিব দামটো জানিবৰ কাৰণে বেক চাইডো এনেকৈ কাম থাকিব এইটো আছে আপোনাৰ কপাৰৰ ওপৰত মই এতিয়া ডিজাইনবোৰ দেখাই দিওঁ এইটো এটা ডিজাইন আছে চাওক জাপি ডিজাইন আছে মানে হৰি গল্ডেন গানা গুণা আছে জাপি ডিজাইন এইটো আছে আপোনাৰ ঘটবুটা ডিজাইনত চাওক চাইজ ৱাইজ পাই যাব আপোনালোকে চাইজ পাই যাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব এইটো এটা আছে চাওক এইটো এটা ডিজাইনৰ হ'ব আপোনালোকে ল'ব পাৰিব এনেকুৱা কুৰ্তাবোৰ ষ্টাৰ্টিং হৈ গৈছে 2650ৰ পৰা আপোনালোকে 3000লৈকে পাব এইটো এটা চাওক এইটো এটা ডিজাইন আপোনালোকে ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব এইটো এটা ডিজাইন আছে আপোনাৰ চাওক এইটো এটা ডিজাইন আপোনালোকে ল'ব পাৰিব এনেকৈ মিনা কৰা থাকিব বেক চাইডতো মিনা আছে আৰু লগতে এইটো এটা ডিজাইন আপোনালোকে ল'ব পাৰিব সকলোখিনি খুলি খুলি নেদেখাওঁ খালি ডিজাইনবোৰ দেখাইছোঁ পচন্দ লাগিলে আপোনালোকে হোৱাটছএপ কৰিব এইটো আছে আপোনাৰ চাওক চান মানে সূৰ্যটোৰ নিচিনা ডিজাইন দিয়া আছে এইটো আছে আপোনাৰ ঘটবুটা ডিজাইনত দিয়া আছে আৰু এইটো এটা আছে চাওক এইটো এটা ডিজাইন আপোনালোকে ল'ব পাৰিব আৰু লগতে এইটো এটা ডিজাইন চাওক মানে বিন্দি বুটাৰ হিচাপে আপোনাৰ ডিজাইনটো দিয়া আছে যদি ভাল লাগিছে পচন্দৰ ভিতৰত পৰে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট ল'ব দৰাক দিয়া কুৰ্তা হয় বা আপোনালোকে লগৰ সখীক দিব পাৰিব বাপেকক দিব পাৰিব মানদান দিবলৈ হ'লেও দিব পাৰিব আৰু লগতে আপোনালোকে ধুতি পাব পিয়ৰ পাটৰ চেলেং পাব গামোচা পাব সকলোখিনি পাব সাজপাৰলৈ আহিব নমস্কাৰ।